2014 চনত কোকৰাঝাৰৰ সাংসদ হিচাপে ৰাজনৈতিক অভ্যুত্থান ঘটা নব সৰণীয়াৰ ৰাজনৈতিক জীৱনত এতিয়া কলীয়া ডাৱৰ। কেনেকৈ সাংসদ হিচাপে নব সৰণীয়াৰ ৰাজনৈতিক কেৰিয়াৰলৈ অমানিশা নামিল? 2019ৰ 11 জুন বৰলেণ্ড জনজাতি সুৰক্ষা মঞ্চৰ সভাপতি জনকলাল বসুমতাৰীয়ে কোকৰাঝাৰৰ সাংসদ নবকুমাৰ সৰণীয়াৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ত তৰিলে এখন ৰাজহুৱা স্বাৰ্থজড়িত আবেদন। এই আবেদনৰ জৰিয়তে বসুমতাৰীয়ে দাবী কৰিলে সাংসদ নবসৰণীয়াৰ জাতিগত প্ৰমাণ পত্ৰ ভুৱা, বাতিল কৰিব লাগে নবসৰণীয়াৰ জাতিগত প্ৰমাণ পত্ৰ। ইপিনে উচ্চতম ন্যায়ালয়ত আবেদন দাখিলৰ সুদীৰ্ঘ 4 বছৰ 7 মাহ 1 দিনৰ পিছত অসম ৰাজ্যিক জনজাতিৰ প্ৰমাণ পত্ৰ নিৰীক্ষণ কমিটীয়ে লিখিতভাৱে স্পষ্ট কৰিলে সাংসদ নবকুমাৰ সৰণীয়া বড়ো কছাৰী জনজাতি লোক নহয়। উচ্চতম ন্যায়ালয়ে স্পষ্ট কৰি দিয়ে, যিসকলে সাংবিধানিকভাৱে জনজাতি হিচাপে তালিকাত নপৰে তেওঁলোকক জনজাতিৰ চাৰ্টিফিকেট দিব নোৱাৰে। উচ্চতম ন্যায়ালয়ৰ এই ৰায়ৰ পিছতে অসম চৰকাৰে এখন কমিটি গঠন কৰি চৰজমিন তদন্ত কৰে। এইখন কমিটীয়ে নবসৰণীয়াৰ সকলো নথি পত্ৰ তথা গাঁৱৰ সাক্ষীসমূহৰ পৰা পোৱা তথ্যসহ অনুসন্ধান কৰি নবকুমাৰ সৰণীয়া সৰুকোচ জনগোষ্ঠীৰ বুলি চিনাক্ত কৰে। 2024 চনৰ 12 জানুৱাৰীত নবকুমাৰ সৰণীয়া বড়ো কছাৰী নহয় বুলি অসম ৰাজ্যিক জনজাতিৰ প্ৰমাণ পত্ৰ নিৰীক্ষণ কমিটীয়ে প্ৰমাণ কৰে আৰু 20 জানুৱাৰীত নাকচ কৰা হয় নবসৰণীয়াৰ জাতিগত প্ৰমাণ পত্ৰ। নবসৰণীয়াই অসম চৰকাৰৰ এই নিৰ্দেশক প্ৰত্যাহ্বান জনাই উচ্চ ন্যায়ালয়ৰ কাষ চাপে। অসম ৰাজ্যিক জনজাতিৰ প্ৰমাণ পত্ৰ নিৰীক্ষণ কমিটীখনো একেটা বিষয়ক লৈ উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হয়। প্ৰথম অৱস্থাত ৰাজ্য চৰকাৰৰ এই নিৰ্দেশত উচ্চ ন্যায়ালয়ৰ এজনীয়া বিচাৰপীঠে এটা ৰায়দানেৰে নবসৰণীয়াৰ গোচৰটোৰ স্থগিতাদেশ জাৰি কৰিছিল, কিন্তু অসম চৰকাৰে গোচৰটোৰ পুনৰীক্ষণৰ আবেদন জনায়। 4 এপ্ৰিলত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ খণ্ড বিচাৰপীঠে উচ্চ ন্যায়ালয়ৰ এজনীয়া বিচাৰপীঠৰ পূৰ্বৰ অন্তৱৰ্তীকালীন স্থগিতাদেশৰ ৰায় খাৰিজ কৰে। প্ৰথম অৱস্থাত খাৰিজ হোৱা এই গোচৰ পৰৱৰ্তী প্ৰক্ৰিয়াত ন্যায়ালয়ৰ মজিয়াত চলে ডে টু ডে জাজমেণ্ট। প্ৰমাণ হয় নবকুমাৰ সৰণীয়াই 2011 চনত সদু অসম ট্ৰাইবেল সংঘৰ পৰা কোনো তথ্য নোহোৱাকৈ উলিয়াইছিল বড়ো কছাৰী জনগোষ্ঠীৰ জাতিগত প্ৰমাণ পত্ৰ। নবসৰণীয়া 41 বছৰ বয়সলৈকে জাতিগত প্ৰমাণ পত্ৰ লোৱাৰ কোনো তথ্যও আদালতত দাখিল কৰিব নোৱাৰিলে। উচ্চ ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠে স্পষ্ট কৰি দিয়ে যে নবকুমাৰ সৰণীয়া বড়ো কছাৰী মূলৰ নহয়, তেওঁৰ এছ টি চাৰ্টিফিকেট ভুৱা। 18 এপ্ৰিলত গুৱাহাটী উচ্চ ন্যায়ালয়ে এই ৰায় দিয়ে। ন্যায়ালয়ৰ ৰায়ৰ পিছতে সকলোৱে ভাবিছিল নবসৰণীয়াই এইবাৰ কোকৰাঝাৰ সমষ্টিৰ পৰা মনোনয়ন দাখিল কৰিব নোৱাৰিব, কাৰণ কোকৰাঝাৰ সমষ্টিটো অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত। কিন্তু এদিন পিছতে কোকৰাঝাৰ সমষ্টিৰ পৰা নবসৰণীয়াই মনোনয়ন পত্ৰ দাখিল কৰিলে। এইবাৰ নবসৰণীয়াই জাতিগত প্ৰমাণ পত্ৰ হিচাপে দাখিল কৰিলে ৰাভা জনগোষ্ঠীৰ প্ৰমাণ পত্ৰ। ৰাভা জনগোষ্ঠীৰ প্ৰমাণ পত্ৰৰ কথাও আতিগুৰি মাৰি কলে নবসৰণীয়াই। কলে ৰাভা জনগোষ্ঠীৰ প্ৰমাণ পত্ৰৰে শিক্ষা গ্ৰহণ কৰিছিল, জলপানীও পাইছিল। আজিতো অসম চৰকাৰে এতিয়া শেহতীয়াভাৱে কৰিছে, যিটো আচলতে ইহঁতে 75 বছৰ বা হেৰি আগতে কৰিব লাগিছিল, সেই কামটো এতিয়াহে কৰিব গৈছে। কিন্তু তাৰ কাৰণে অসম চৰকাৰৰ হেমাহিৰ কাৰণে অসম চৰকাৰ এনেকুৱা কিছুমান অলংকৃত মন্ত্ৰী কিছুমান এনেকুৱা ধৰণৰ বিষয়বিলাক থকাৰ কাৰণে আজি এই অৱস্থাটো হৈছে। গতিকে তেওঁলোকে টক কৰিছে, কিন্তু কিলটো আমি খাব লগা হৈছে বা আমাৰ এই মানুহখিনি খাব লগা হৈছে। মই সেইকাৰণে আকৌ এবাৰ কৈছোঁ যে ব্যক্তিগতভাৱে নৱসৰণীয়ালৈ শত্ৰুতা কৰে কৰক, কিন্তু অসমৰ নিজৰ যিখিনি মানুহ আজি চাওক যে নৱসৰণীয়া কৰোঁতে গ'লে যে তেওঁ বড়ো কছাৰী নহয়। নৱসৰণীয়া কি ব্ৰাহ্মণ হৈ যাব নেকি? নৱসৰণীয়া কি কোনোবা কলিতা বৈশ্য হৈ যাব নেকি? আৰু যদি সৰুকোচ বুলি কোনো জাতিয়ে নাই, তেতিয়াহ'লে ধৰণৰ ধৰণ বৈশ্যপতাৰে কেলেই সৰুকোচ থাকিব লগা হয়? নবসৰণীয়াৰ আইনী যুঁজ এতিয়া অন্ত পৰা নাই। গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰায়ৰ বিৰুদ্ধে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'বলৈ সাজু নবসৰণীয়া। গতিকে এই লৈ ইতিমধ্যে হৰণীয়া কছাৰীসকলৰ মাজত যথেষ্ট বিতৰ্ক আৰম্ভ হৈছে। অলৰেডি বহুতে আমাক প্ৰস্তাৱ দিছে যে আমি 5 লাখ 6 লাখ যিমান হৰণীয়া কছাৰী বা মনাইলীয়াসকল আছোঁ, আমি যুঁজাৰ কাৰণে ৰেডি হৈছে, কেৱল আপুনি কামান কৰক। গতিকে মই আজিৰ দিনত হৰণীয়া কছাৰী হওক, মদাহীসকল হওক, তেওঁলোকৰ ন্যায় অধিকাৰৰ কাৰণে আমি যুঁজাৰ কাৰণে ৰেডি আছোঁ। পৰৱৰ্তী সময়ত নবকুমাৰ সৰণীয়াৰ ৰাজনৈতিক কেৰিয়াৰ কলৈ গতি কৰে সেয়া এতিয়াও অনিশ্চয়তাৰ গৰ্ভ।
ব্যুরো রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।